নিশ্চয় প্ৰান্থ প্ৰাৰ্থ আজি যেহেতু শিশু দিৱস সেই প্ৰান্তে প্ৰান্তে আচলতে উলহ মালহেৰে সেই শিশু দিৱস পালন কৰা হৈছে যিহেতু ভাৰতৰ স্বাধীন ভাৰতৰ প্ৰধানমন্ত্ৰী প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰুৰ আজি জন্মদিন সেই জন্মদিন উপলক্ষে প্ৰান্তে প্ৰান্তে আচলতে শিশু দিৱস পালন কৰা হৈছে আৰু এই মুহূৰ্তত মই বালাৰভিটাপাৰা যি প্ৰাথমিক বিদ্যালয় আছে সেই প্ৰাথমিক বিদ্যালয়ৰ পৰিৱেশ দেখুৱাই আছোঁ সহযোগী সঞ্জীৱে দেখুৱাব এয়া সুন্দৰকৈ এনেদৰে কণ কণ শিশুসকলে এনেদৰে বহি পৰিছে কিয়নো অলপ পিছতে তেওঁলোকৰ যি কাৰ্যসূচী সেই কাৰ্যসূচী আৰম্ভ হ'ব আৰু গীত মাত নৃত্য ইয়াত অনুষ্ঠিত হ'ব একেদৰে তেওঁলোকৰ বিভিন্ন আচলতে প্ৰতিযোগিতা অনুষ্ঠিত হ'ব সেই প্ৰতিযোগিতা তেওঁলোকে নিজেই পৰিচালনা কৰিব তেওঁলোকে নিজেই বিচাৰকৰ আসন গ্ৰহণ কৰিব সহযোগী বিদ্যালয় সঞ্জীৱে দেখুৱাই আছে এয়া যথেষ্ট সংখ্যক শিশুসকল এনেদৰে সাজি কাচি ওলাই আহিছে আজি যিহেতু শিশু দিৱস সেই তেওঁলোকৰ মনত এক আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে মই কিছু শিশু আছে কণ কণ শিশু আছে সুন্দৰকৈ সাজি কাচি ওলাই আহিছে তেওঁলোকে হয়তো নৃত্য প্ৰদৰ্শন কৰিব আমি তেওঁলোকৰ লগত কথা পাতিবলৈ যত্ন কৰিম শিশু দিৱসৰ শুভেচ্ছা জনালোঁ তোমাৰ নামটো কি মোৰ নাম মেৰিনা খাতুন তুমি কি দেখুৱাবা আজি আজি মই সভাপতি হ'ম সভাপতি হ'বা আজি দিনটো কিয় শিশু দিৱস হিচাপে পালন কৰা হয় গম পোৱানে পণ্ডিত জৱাহৰলাল নেহৰু দেৱৰ জন্মদিন আজি তেখেত কোন আছিলে ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী আছিল সুন্দৰকৈ এনেদৰে আচলতে পাঠ দেখিবলৈ পোৱা গৈছে সকলোৱে এনেদৰে সুন্দৰকৈ সাজি কাচি ওলাই আহিছে আৰু তেওঁ কি বুলি জনা যায় নেহৰু খুৰা বুলি জনা যায় নেহৰু খুৰা বুলি জনা যায় ভাৰতৰ জনক বুলি কোৱা হয় তেখেতক আধুনিক ভাৰতৰ জনক বুলি কোৱা হয় পাঠ আচলতে মই অভিভূত হৈ পৰিছোঁ এইসকল কণ কণ শিশুৰ যিসকল প্ৰশ্নৰ উত্তৰ সেই উত্তৰ শুনি মই অভিভূত হৈ পৰিছোঁ আৰু এয়া আমি দেখুৱাইছোঁ চৰকাৰী প্ৰাথমিক বিদ্যালয়ৰ আচলতে পৰিৱেশ আচলতে চৰকাৰী প্ৰাথমিক চৰকাৰী বিদ্যালয় বুলিলেই কিছু লোকৰ মাজত অনীহাৰ ভাৱ এটা আহে কিন্তু এয়া দেখিবলৈ পোৱা গৈছে এক সুন্দৰ পৰিৱেশ সকলো এনেদৰে সাজি কাচি ওলাই আহিছে তোমাৰ নামটো কি মোৰ নাম তছলিমা খাতুন তছলিমা খাতুন আজি শিশু দিৱস গতিকে তুমি কি কৰিবা মই বক্তব্য ক'ম মই আজি নাচিম আৰু গান গাম বক্তৃতা দিম সুন্দৰ গান সাধু কিনিয়ারে আনে শাখা সেই কলা বেশিয়ারে সাধু ও সাধু কিনিয়ারে আনে শাখা ধন্যবাদ নেহরু চাচার জন্ম কেতিয়া হৈছিল নেহরু চাচার জন্ম হৈছিল 1899 চনত 14 নৱেম্বৰত তেখেতৰ 14 নৱেম্বৰত এলাহাবাদ চহৰত জন্ম হৈছিল তেখেতৰ মহাপ্ৰয়াণ অৰ্থাৎ মৃত্যু কেতিয়া হৈছিলে 1964 চনৰ 27 মে' তাৰিখে নতুন দিল্লীত তেখেতৰ মৃত্যু হৈছিল এয়া পাৰ্থ আমি দেখুৱাইছোঁ এক সুন্দৰ পৰিৱেশ আৰু দেখিবলৈ পোৱা গৈছে এয়া চেয়াৰ টেবুল তেওঁলোকে আচলতে সভাপতিত্ব কৰিব আৰু তেওঁলোকে সভাৰ পৰিচালনা কৰিব আৰু ইয়াতেই অনুষ্ঠিত হ'ব এক সুন্দৰ কাৰ্যসূচী আমি দেখুৱাই আছোঁ ইয়াৰ পৰিৱেশ আচলতে মই আগতে উল্লেখ কৰিছোঁ যে অসমীয়া মাধ্যমৰ বা বিশেষকৈ চৰকাৰী মাধ্যমৰ বিদ্যালয়ৰ বুলিলে আচলতে ৰাইজৰ মনত অনীহাৰ ভাৱ এটা আহে একোৱেই নাজানে আচলতে চৰকাৰী বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ জ্ঞান কম বুলি আচলতে কোৱা হয় কিন্তু আমি দেখুৱাইছোঁ এয়া বালাৰভিটাপাৰা প্ৰাথমিক বিদ্যালয়ৰ যিসকল ছাত্ৰ ছাত্ৰী সেইসকল ছাত্ৰ ছাত্ৰী আচলতে জ্ঞানৰ নমুনা নিশ্চয় পালে আমি দেখুৱাইছোঁ আৰু সুন্দৰ পৰিৱেশ আজি যিহেতু শিশু দিৱস সেই শিশু দিৱস উপলক্ষে এনেদৰে গোৱালপাৰাৰ বিদ্যালয়ে অনুষ্ঠিত হৈছে শিশু দিৱস আৰু স্বাধীন ভাৰতৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰুৰ যি জন্মদিন সেই জন্মদিন উলহ মালহেৰে পালন কৰা হৈছে এই মুহূৰ্তত এগৰাকী কণমানি নৃত্যৰ কাৰণে সাজু হৈ উঠিছে মই অনুৰোধ জনাম আচলতে এইগৰাকী কণমানি নৃত্য প্ৰদৰ্শন কৰিবলৈ আৰু নৃত্যৰ কিছু পৰিৱেশ আমি দেখুৱাম সমানে সমানে দেখুৱাইছোঁ এয়া সুন্দৰ সুন্দৰকৈ সাজি কাচি আহিছে এই কণ কণ
শিশুসকল আৰু শিশুসকলক আচলতে ফুলৰ বাগিচাৰ সৈতে তুলনা কৰা হয়। আজি যেন এক ফুলৰ বাগিচাতে মই উপস্থিত আছোঁ, তেনে যেন অনুভৱ হৈছে। আমি দেখুৱাই আছোঁ সুন্দৰ পৰিৱেশ আৰু এয়া নৃত্যৰ কাৰণে সাজু হৈ উঠিছে। আৰু অলপ পিছতেই খন্তেক পিছতেই আমি নৃত্যৰ যি প্ৰদৰ্শন সেই দেখুৱাবলৈ সক্ষম হ'ম। মই প্ৰধান শিক্ষকগৰাকী আছে, মই কথা পাতিবলৈ যত্ন কৰিম। প্ৰথমে আপোনাৰ জৰিয়তে সকলো কণ কণ শিশুসকলক শিশু দিৱসৰ শুভেচ্ছা জনাইছোঁ আৰু আপোনাৰ বিদ্যালয়ত এক সুন্দৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে আজি ৰাতিপুৱাই, কি ক'ব? ধন্যবাদ। মানে আপোনাৰ এই চেনেলটোক আমি আমাৰ আজি এই বিদ্যালয়ৰ এই পৰিৱেশটো আপোনালোকে অসম ৰাইজক প্ৰত্যক্ষ কৰাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আচলতে আমি সদায় প্ৰতি বছৰেই আমি এনেকৈ চেষ্টা কৰোঁ যে আমাৰ বিদ্যালয়ত কিছু ব্যতিক্ৰমী কিছু অনুষ্ঠান কৰাৰ কাৰণে। যোৱাবেলিও আমি কৰিছিলোঁ, এইবেলিও আমি শিশু দিৱসৰ দিনাখন আমি ল'ৰা ছোৱালীৰ দ্বাৰা এটা অনুষ্ঠান পৰিচালনা কৰাৰ কাৰণে আমি চেষ্টা কৰিম। আৰু এইটো আচলতে ল'ৰা ছোৱালীক মানে উৎসাহিত কৰাৰ কাৰণে আমি এই ধৰণৰ প্ৰগ্ৰামবিলাক কৰোঁ। আজি 14 নৱেম্বৰ তাৰিখে আমি শিশু দিৱস উপলক্ষে শিশুৰ দ্বাৰা কিছু অনুষ্ঠান ইয়াতে পৰিৱেশন কৰিবলৈ চেষ্টা কৰিম। পাঠ সময় দেখুৱাইছোঁ, এয়া কণমানিজনী ইতিমধ্যে তেওঁৰ আসনত বহিছে আৰু তাইয়ে আজিৰ যি তেওঁলোকৰ সভা হ'ব সেই সভাৰ সভাপতিত্ব কৰিব আৰু সভা পৰিচালনা কৰিব। আৰু ইয়াত বিচাৰক থাকিব, তৰ্কযুদ্ধ হ'ব, কোন হাৰিব কোন জিকিব সেয়া কিন্তু দেখিবলৈ পোৱা যাব। মুঠতে এক আকৰ্ষণীয় কাৰ্যসূচী ৰূপায়ণ কৰি থকা হৈছে সহযোগী বিদ্যজন সঞ্জীৱী দেখুৱাইছে। এয়া ধন্যবাদ জনাইছোঁ। অতি সুন্দৰ পৰিৱেশ আৰু শিশু দিৱস উপলক্ষে সেইসকল ছাত্ৰ ছাত্ৰীয়ে এনেধৰণে এগৰাকী কণমানি সভাপতিত্বৰ অৰ্পণ কৰা পৰিলক্ষিত হৈছে মূল সভাখনৰ বাবে। সমান্তৰালভাৱে তেওঁলোকে মনত ৰাখিছে চাচা নেহেৰুৰ জন্মৰ মৃত্যুৰ দিন, গীতে মাতে মুখৰিত হৈ পৰিছে এতিয়া গোৱালপাৰা এখন বিদ্যালয়, এক সুন্দৰ পৰিৱেশে বিৰাজ কৰিছে গোৱালপাৰাত।